শিশু শিক্ষা সমিতি অসম অখিল ভাৰতীয় শিক্ষা সংস্থান বিদ্যা ভাৰতী সংঘবদ্ধ শিৱসাগৰ সংকুল গণিত বিজ্ঞান মেলা আৰু সাংস্কৃতিক মহোৎসৱ 2024-25 বৰ্ষ আজি শংকৰদেৱ শিশু নিকেতন উদ্যোগত গৌৰীসাগৰ বজাৰ গৃহ প্ৰাংগণত অনুষ্ঠিত কৰা হয়। উদ্বোধনী অনুষ্ঠানটিত উপস্থিত থাকে বিশিষ্ট সমাজকৰ্মী ৰমা গগৈ ডাঙৰীয়া, হাঁহচোৰা প্ৰেছ ক্লাবৰ সভাপতি ব্ৰজেন ফুকন, অসম চৰকাৰৰ ৰাজ্যিক মহিলা আয়োগ সদস্য শ্ৰদ্ধাৰ শ্ৰীযুতা বিনীতা শইকীয়া দে, গৌৰীসাগৰ সাংবাদিকসকলৰ লগতে ভালেসংখ্যক ব্যক্তি। শিৱসাগৰ জিলাভিত্তিত অনুষ্ঠিত এই অনুষ্ঠানটিত বিভিন্ন প্ৰান্তৰ বিদ্যালয়সমূহৰ শিক্ষাৰ্থীসকলে অংশগ্ৰহণ কৰে। বিদ্যালয় পৰিচালনা সমিতিৰ সম্পাদকৰ বিশিষ্ট সমাজকৰ্মী শ্ৰদ্ধাৰ শ্ৰীযুত ভূৱেশ দে ডাঙৰীয়াৰ লগতে সম বিষয়ববীয়া শিক্ষক শিক্ষয়িত্ৰীসকল উপস্থিত থাকে। গৌৰীসাগৰৰ পৰা অভিনৱ দত্তৰ সহযোগত আমিনুৰ ৰহমান, ৰিপৰ্ট NBS নিউজ।